তোমালোক সকলোকে মোৰ ইউটিউব চেনেল কেডিছ জ্ঞানলৈ স্বাগতম জনালোঁ। আজিৰ ভিডিঅ'টোত মই আলোচনা কৰিবলৈ লৈছোঁ ক্লাছ ছিক্সৰ অনুশীলন পাঠ্যপুথিৰ 2 নম্বৰ পাঠ আৰু পাঠৰ 6 নং কাৰ্য, কাৰণ 5 নম্বৰ কাৰ্যলৈকে আমাৰ আলোচনা হৈ গৈছে। মোৰ পূৰ্বৰ ভিডিঅ' তোমালোকে চাব পাৰিবা। এতিয়া 6 নম্বৰ কাৰ্যত দিয়া আছে তলত দিয়া সংখ্যাবিলাকৰ মৌলিক উৎপাদক বিশ্লেষণ কৰা। এই ক্লাছ ছিক্সত দিয়া এই টপিকটো বহুত দৰকাৰী টপিক এটা। ইয়াত তোমালোকৰ চোৱা 2 নম্বৰ প্ৰশ্নটো যে 45 সংখ্যাটোৰ মৌলিক উৎপাদক বিশ্লেষণ ইয়াত কৰি দেখুওৱা আছে। এতিয়া 1 নম্বৰ প্ৰশ্নটোত কি হ'ব চোৱা, দহ সংখ্যাটোক যদি আমি মৌলিক উৎপাদক বিশ্লেষণ কৰোঁ তেতিয়া চুটি নিয়মৰ হৰণৰ সহায়ত আমি উৎপাদকবোৰ উলিয়াম। আটাইতকৈ সৰু মৌলিক সংখ্যাটো হ'ল 2, 2ৰে 10ক যাব 5 বাৰ আৰু 5ৰে 5ক যাব 1 বাৰ। গতিকে 10ৰ মৌলিক উৎপাদক বিশ্লেষণ কৰিলে আমি পাম 2 পূৰণ 5, এইটো হৈ গ'ল আমাৰ 10ৰ মৌলিক উৎপাদক বিশ্লেষণ। এতিয়া 72 এই সংখ্যাটো যদি আমি মৌলিক উৎপাদক বিশ্লেষণ কৰোঁ তেতিয়া কি পাম চোৱা, একক স্থানত 2 আছে আৰু যিবোৰ সংখ্যাৰ একক স্থানত 0, 2, 4, 6, 8 এই অংককেইটাৰ ভিতৰত যিকোনো এটা অংক থাকিলে 2ৰে বিভাজ্য হয়। গতিকে 2ৰে 7ক যাব 3 বাৰ, 2, 3 গুণ 6, 7ৰ 6 গ'ল থাকিল 1, 1, 2, 12, ইয়াত যিহেতু 1 থাকি গ'ল গতিকে 12 হ'ল, 12ত যাব 6 বাৰ, 2, 6 গুণ 12। আকৌ একক স্থানত 6 আছে গতিকে 2ৰে বিভাজ্য, 2ৰে 3ক যাব 1 বাৰ, 2, 1 গুণ 2, 3ৰ 2 গ'ল থাকিল 1, 1, 2, 6, 16, 16ত যাব 8 বাৰ, 2, 8 গুণ 16। আকৌ 2ৰে যাব 2, 9 গুণ 18। এতিয়া যিহেতু একক স্থানত আমি 9 পাইছোঁ গতিকে ই 2ৰে বিভাজ্য নহয়, 3ৰে যাব 3, 3 গুণ 9, 3ৰে 1 যাব 1 বাৰ। এতিয়া 72ৰ মৌলিক উৎপাদক বিশ্লেষণ কৰি মই কি পালোঁ, 2 পূৰণ 2, 3টা 2 পূৰণ কৰি তাৰ লগত 3 পূৰণ 3, এইকেইটা হ'ল আমাৰ মৌলিক উৎপাদক বিশ্লেষণ কৰি পোৱা উত্তৰ। নেক্সট 100 সংখ্যাটো যেতিয়া মৌলিক উৎপাদক বিশ্লেষণ কৰিম আকৌ আমি প্ৰথমতে 2ৰে বিভাজ্য হয়নে নহয় চাব লাগিব। একক স্থানত 0 আছে গতিকে 2ৰে বিভাজ্য হয়, 2ৰে 10ক যাব 5 বাৰ আৰু 0 লৈ অহা 2ৰে 50 বাৰ দিলে 100 হয়। আকৌ 2ৰে কেইবাৰ যাব, 2ৰে 5ক যাব 2 বাৰ, 2, 2 গুণ 4, 5ৰ 4 গ'ল থাকিল 1, 1, 2, 1, 2, 1, 10ত 2ৰে কেইবাৰ যাব 5 বাৰ। এতিয়া 3ৰে নাযায়, কিয় নাযায়, কাৰণ 3ৰ বিভাজ্যতাৰ নীতিটো আছিল যিবোৰ সংখ্যাৰ অংকবোৰৰ সমষ্টি 3 বা 3ৰ গুণিতক হয় তেতিয়াহ'লে সেই সংখ্যাবোৰ কি হ'ব, 3ৰে বিভাজ্য হ'ব। 2ৰে 5ে 7, 7টো 3ৰ গুণিতক নহয়, 3ৰে বিভাজ্য নহয়, এইটো 3ৰ পিছৰ যিটো মৌলিক সংখ্যা 5, 5ৰে বিভাজ্য, কাৰণ একক স্থানত 5 বা 0 থাকিলে 5ৰে বিভাজ্য হয়, 5, 5 গুণ 25 আৰু 5ৰে 5ক যাব 1 বাৰ। গতিকে আমি 100ৰ মৌলিক উৎপাদক বিশ্লেষণটো আমি কিমান পালোঁ, 2 পূৰণ 2 পূৰণ 5 পূৰণ 5 পালোঁ, এইটো হ'ল 100ৰ মৌলিক উৎপাদক বিশ্লেষণ। এতিয়া বাকী যিকেইটা আছে এইকেইটা তোমালোকে নিজেই চেষ্টা কৰিব পাৰা। মই 8 নম্বৰটো কৰি দিওঁ, 570 আছে, ইয়াক চোৱা একক স্থানত 0 আছে গতিকে 2ৰে যাব, 2ৰে 5ত যাব 2 বাৰ, 2, 2 গুণ 4, 5ৰ 4 গ'ল থাকিল 1, 1, 2, 7, 17, 2, 8 গুণ 16, 1 থাকি গ'ল আকৌ ইয়াত থাকি হ'ল 10, 2, 5 গুণ 10। যিহেতু আমি একক স্থানত 5 পালোঁ এই সংখ্যাটো 2ৰে বিভাজ্য নহয়, মই পৰৱৰ্তী 3ৰে বিভাজ্য হয়নে নহয় চাব লাগিব। 2ৰে 8ে 10, 10ৰে 5ে 15, 15 যিহেতু 3ৰ গুণিতক গতিকে 3ৰে যাব, 3, 9 গুণ 27, 28ৰ 27 গ'ল থাকিল 1, 1, 2, 5, 15, 3, 5 গুণ 15 আমি কৰিব পাৰিম। আকৌ এই সংখ্যাটো 3ৰে বিভাজ্য নহয় গতিকে আমি কিহেৰে দিম, 5ৰে, 5, 1 গুণ 5, 9ৰ 5 গ'ল থাকিল 4, 4, 2, 5, 45, 45ত যাব 5, 9 গুণ 45, এতিয়া থাকি গ'ল আহি গ'ল 19, 19 সংখ্যাটো এটা মৌলিক সংখ্যা, 19ৰে 19ক হৰণ কৰিলে 1 বাৰ যাব। এতিয়া আমি 570ৰ মৌলিক উৎপাদক বিশ্লেষণ কৰি আমি কি পালোঁ চোৱা, 2 পূৰণ 3 পূৰণ 5 পূৰণ 19, এয়া হ'ব
8 নম্বৰটো উত্তৰ বাকি জি মাজত থৈ গৈছো এইটা তোমালোকে নিজে চেষ্টা কৰিবা কৰিবলৈ এনে ধৰণে মই যদি তোমালোকে নোৱাৰা মই আকৌ কৰি দিম মই এইটা তোমালোকলৈ তোমালোকৰ হোমৱৰ্ক হিচাপে দিলোঁ 2 নং পাঠৰ 7 নং কাৰ্যটো সোৱা তলত দিয়া সংখ্যাবোৰৰ সাধাৰণ উৎপাদকবোৰ উলিওৱা এতিয়া সোৱা 1 নম্বৰ প্ৰশ্নত 8 আৰু 12 আছে 8ৰ উৎপাদকবোৰ কি কি আছে সোৱা এক একেৰে আঠ বিভাজ্য গতিকে এক আহিবই দুয়েৰে চাৰিবাৰ যায় দুই আহিব চাৰিৰে দুবাৰ যায় চাৰি আহিব আৰু আঠেৰে ইয়াক এবাৰ যায় আঠ আহিব তাৰপিছত বাৰৰ উৎপাদক কি আছে বাৰৰ উৎপাদকবোৰ হ'ল এক বাৰ গুণ বাৰ এক আহিব দুই ছয় গুণ বাৰ দুই আহিব তিনি চাৰি গুণ বাৰ তিনি আহিব চাৰি তিনি গুণ বাৰ চাৰি আহিব পাঁচ পাঁচৰ লগত একো পূৰণ কৰিলে বাৰ নাপাওঁ পাঁচ নাহে ছয় দুই গুণ বাৰ গতিকে ছয় আহিব তাৰপিছত আহিব বাৰ এইকেইটা হ'ল বাৰৰ উৎপাদক এতিয়া এতেকে আঠ আৰু বাৰৰ সাধাৰণ উৎপাদকবোৰ কি কি হ'ব তোমালোকে চোৱা আঠ আৰু বাৰৰ সাধাৰণ উৎপাদকবোৰ হ'ব এক চোৱা এক দুয়োটা সংখ্যাৰে উৎপাদক হিচাপে আছে একটো আহি যাব তাৰপিছত দুইটো চোৱা দুয়োটাতে আছে গতিকে দুইটো আহিব তাৰপিছত কি আহিব চাৰিটো আহিব তিনিটো এটাত আছে আনটোত নাই গতিকে তিনিটো সাধাৰণ উৎপাদক হিচাপে আমি ল'ব নোৱাৰিম সেইকাৰণে লোৱা নাই এইটো হ'ল এক নম্বৰ প্ৰশ্নটোৰ উত্তৰ তোমালোকে বিছৰ উৎপাদকবোৰ কি আছে লিখি লোৱা বিছৰ উৎপাদকবোৰ কি আছে উলিয়াই লোৱা বিছৰ উৎপাদক হ'ব এক এক বিছ গুণ বিছ দুই দহ গুণ বিছ চাৰি পাঁচ গুণ বিছ পাঁচ চাৰি গুণ বিছ দহ দুই গুণ বিছ আৰু বিছ বিছ এগুণ বিছ এইকেইটা হ'ব বিছৰ উৎপাদক তাৰপিছত আহি গ'ল আঠাইছৰ উৎপাদক কি কি আছে সেইটো লিখিব লাগিব আঠাইছৰ উৎপাদক আমাৰ কি কি হ'ব এক আঠাইছ গুণ আঠাইছ দুই চৈধ্য গুণ আঠাইছ চাৰি সাত গুণ আঠাইছ সাত চাৰি গুণ আঠাইছ তাৰপিছত চৈধ্য দুগুণ আঠাইছ আৰু আঠাইছ এগুণ আঠাইছ গতিকে আমি আঠাইছৰ উৎপাদকবিলাক পাই গ'লোঁ এইকেইটা এতেকে সাধাৰণ উৎপাদক কি কি পাম সাধাৰণ উৎপাদক বুলি লিখি লওঁ সাধাৰণ উৎপাদক আমাৰ হ'ব এক চোৱা সাধাৰণ উৎপাদক বুলি কোৱাৰ লগে লগে দুটাতে থাকিব লাগিব এক আছে দুটাতেই এক আহিব তাৰপিছত দুই আছে দুইটো আহিব চাৰি আছে চাৰিটো আহিব বাকীবিলাক নাহে বাকীবিলাক চোৱা এটাত আছে আনটোত নাই গতিকে ই সাধাৰণ উৎপাদক হিচাপে আমি ল'ব নোৱাৰিম এক আৰু দুইটো মই কৰি দিলোঁ তিনি আৰু চাৰিটো তোমালোকে চেষ্টা কৰিবা নিজেই এইদৰেই তোমালোকে শিকিব লাগিব দুটা মই কৰি দিছোঁ দুটা তোমালোকে কৰিবা নোৱাৰিলে মোক কমেণ্টত জনাবা বা মোৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে তোমালোকে তাৰ পৰা নম্বৰটো লৈ মোক মেছেজ কৰিব পাৰা নেক্সট প্ৰশ্নটো হ'ল চোৱা আঠ নম্বৰ তলত দিয়া সংখ্যাবোৰৰ পাঁচটাকৈ সাধাৰণ গুণিতক উলিওৱা দুয়ৰ গুণিতকবিলাক কি আছে দুয়ৰ গুণিতক বুলি কোৱাৰ লগে লগে দুয়ৰ পৰা আৰম্ভ হ'ব দুই চাৰি ছয় আঠ দহ বাৰ চৈধ্য ষোল্ল ওঠৰ বিছ বাইছ চৌব্বিছ এনেকৈ গৈ থাকিব কেতিয়াও শেষ নহয় ঠিক সেনেকৈ চাৰিৰ গুণিতকবিলাক কি কি আছে চাৰিৰ গুণিতক বুলি কোৱাৰ লগে চাৰিৰ পৰা আৰম্ভ হ'ব চাৰি আঠ বাৰ ষোল্ল বিছ চৌব্বিছ আঠাইছ এনেকৈ গৈ থাকিব কেতিয়াও শেষ নহয় কাৰণ গুণিতকৰ সংখ্যা অসীম হয় গতিকে অসীম সংখ্যক গুণিতক থাকে যিকোনো সংখ্যাৰে গুণিতক বুলি কিমান বুলি সুধিলে অসীম সংখ্যক বুলি ক'ব লাগিব উৎপাদক কিমান বুলি ক'লে দুই হ'ব পাৰে বা দুটাতকৈ বেছিও থাকিব পাৰে এতেকে দুই আৰু চাৰিৰ সাধাৰণ গুণিতক কি হ'ব সাধাৰণ গুণিতক মানে দুয়োটাতে থকা গুণিতক কি হ'ব সাধাৰণ গুণিতক আমি পাই যাম প্ৰথমটো চাৰি চাৰিটো ইয়াতো আছে গতিকে প্ৰথমটো আমি চাৰি পালে পিছৰটো কি পাম চাৰি দুগুণ আঠ পিছৰটো কিমান পাম চাৰি তিনি গুণ বাৰ চাৰি চাৰি গুণ ষোল্ল
চারি পাঁচ গুণ বিশ আর এইটুও কি হব সাধারণ গুণিতকও অসীম সংখ্যক থাকিব। আমাক পাঁচটা লিখিব দিছে, মই পাঁচটা লিখি দিছো। দুই নম্বর প্রশ্ন তো সংখ্যাকিটাই দিয়া নাই, গতিকে তোমালোকে কোরপা লিখিবা। যি কি নহক, মই এটা দি দিও সংখ্যা পাঁচ আর ন, এই দুটা সংখ্যার সাধারণ উৎপাদকবোৰ কি কি, সাধারণ গুণিতকবোৰ কি কি হব, পাঁচটা গুণিতক তোমালোকে লিখিবা। তিন নম্বর মই প্রশ্ন দি দিছো, তিনি আৰু ছয়, এই দুটা সংখ্যার সাধারণ গুণিতক পাঁচটাকৈ লিখিবা। যিসকলে পারা মোক জনাবা, আর যিসকলে নোৱাৰা মোক কলে মই আকৌ তোমালোকক বুজাবলৈ চেষ্টা কৰিম। নেক্সট প্রশ্নটোলৈ মই নাযাওঁ, আজি এই তিনিটা কাৰ্যই তোমালোকলৈ প্ৰেৰণ কৰিছোঁ। ভিডিওটো চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাই আজি ভিডিওটো ইয়াতে সামৰিছোঁ। এটাই অনুৰোধ কৰিব বিচাৰোঁ যে যিসকলে পোনপ্ৰথমবাৰৰ বাবে ভিডিওটো চাই আছা, চেনেলটো ছাবস্ক্রাইব কৰি ল'বা আৰু লগৰীয়া বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা, যাতে তেওঁলোকেও এই যিবোৰ কথা শিকিব পাৰে। ধন্যবাদ।